নমস্কাৰ স্বাগতম জনাইছোঁ অসমীয়া ইউটিউব চেনেলটোলৈ আমি সকলোৱে গম পাইছোঁ দহ জুনৰ দিনা দুহেজাৰ একৈছ চনৰ প্ৰথমটো সূৰ্যগ্ৰহণ লাগিবলৈ গৈ আছে গতিকে ইয়াৰ প্ৰভাৱ ভাৰতবৰ্ষত কেনেকুৱা ধৰণৰ পৰিব কিমান সময়ৰ পৰা আৰম্ভ হ'ব কিমান সময়ত শেষ হ'ব সোতক কাল কেতিয়া আৰম্ভ হ'ব এইখিনিতে কেইগৰাকী মানে মোক কুৱেশ্যন কৰিছিল সোতক মানে কি সূতক মনা হৈছে চন্দ্ৰগ্ৰহণ বা সূৰ্যগ্ৰহণ লগাই আগমুহূৰ্ত অৰ্থাৎ গ্ৰহণ সম্পূৰ্ণকৈ যি সময়ত লাগে তাৰ আগমুহূৰ্তত উপচাৰ্যা হিচাপে যিখিনি পৰে সূতক হিচাপে সেইখিনি মনা হয় এই সূতক মনাটো অত্যন্ত জৰুৰী এইকাৰণেই কিছু কিছু ক্ষেত্ৰত গৰ্ভৱতী মহিলাসকলৰ কাৰণে বিশেষ দৰকাৰ হয় মাংগলিক কাৰ্যৰ কাৰণে দৰকাৰ হয় মাংগলিক কাৰ্য সেই সূতক আৰম্ভ হোৱাৰ পৰা মাংগলিক কাৰ্য কৰা বন্ধ কৰিব লাগে কৰিলেও সেইখিনি কেতিয়াও ফলপ্ৰসূ হয় বুলি শাস্ত্ৰত উল্লেখ আছে সেইখিনি ফলপ্ৰসূ নহয় গতিকে সেই সূতককালটো এইকাৰণেই প্ৰয়োজন যে গুৰুত্বপূৰ্ণ সেই সময়কণত সেই সময় সময়কণৰ পৰাই সূৰ্যগ্ৰহণ আৰম্ভ হৈছে বুলি ধৰি লোৱা হয় ইতিমধ্যে গতিকে সেইকাৰণে সূতক সময়কণৰ খুব প্ৰয়োজন হয় গতিকে গম পালে সূতক মানে কি আৰু যিসকলে গৰ্ভৱতী মহিলাসকলৰ কাৰণেতো মই ছেপাৰেটকৈ ভিডিঅ' দিম দিম লাহে লাহে দি আছোঁ হয়তো আজি দিম নহয় কাইলৈ দিম গতিকে আপোনালোকে ভিডিঅ'খিনি চেক কৰি থাকিব লগতে যিহেতু সূৰ্যগ্ৰহণ হৈয়ে গৈছে এই সূৰ্যগ্ৰহণত কৰিবলগীয়া বহুতো উপায় থাকে এই উপায়সমূহৰ ভিতৰত মই আপোনালোকক কেইটামান উপায় মই ইয়াতে দি থাকিম বুলি আপোনালোকক কৈছোঁ ইতিমধ্যে আজি মই প্ৰথমটো আগবঢ়ালোঁ সেইটো হৈছে জালুকেৰে কৰিবলগীয়া সাতটা জালুকেৰে খুব এটা গুৰুত্বপূৰ্ণ আৰু শক্তিশালী উপায় যদি আপোনাৰ সন্তানটিক পঢ়া শুনাত মনোযোগ নিদিয়ে কথা নুশুনে খিংখিঙীয়া স্বভাৱৰ হৈছে যদি আপুনি অনুভৱ কৰিছে যে আপোনাৰ সন্তানটিক কাৰোবাৰ চকু লাগিছে ফলত তেওঁৰ স্বাস্থ্য পাতিত যথেষ্ট অৱনতি ঘটিছে নিগেটিভ এনাৰ্জীৰ তেওঁৰ শৰীৰত প্ৰৱেশ কৰিছে বা আপোনাৰ ঘৰখনৰ সৰুৱে হওক বা ডাঙৰেই হওক খিংখিঙীয়া স্বভাৱৰ হৈছে কাজিয়া পেচাল কৰি থাকে ঘৰখনত অশান্তিৰ পৰিৱেশৰ সৃষ্টি কৰে তেওঁ নিজেও শান্তিত নাথাকে আনকো শান্তিত থাকিব নিদিয়ে য'তে যায় ত'তে তেওঁ কিবা নহয় কিবা এটা সমস্যা হয় টকা পইচাৰ ক্ষেত্ৰতে হওক বা কথা বতৰা ক্ষেত্ৰতেই হওক মুঠাৰ ওপৰত ঘৰখনত এনেকুৱা যদি কোনোবা আপোনাৰ সদস্য আছে তেতিয়াহ'লে এই উপায়টো নিশ্চয় কৰিব তেনেকুৱা নাথাকিলেও এই দিনটোত ঘৰখনৰ প্ৰতিজন সদস্যৰ সদস্যকে এই কামটো আপুনি কৰিব পাৰে এই উপায় কৰাৰ ফলত কি হয় যদি আপুনি অজানিতে আপোনাৰ চকুত নপৰাকৈ কাৰোবাৰ ঘৰখনৰ কোনোবা এজন সদস্যৰ গাত যদি নিগেটিভ এনাৰ্জী প্ৰৱেশ কৰিছে তেনেহ'লে সেইখিনি আপোনাৰ দূৰ হ'ব ইয়াৰ কাৰণে এই সূৰ্যগ্ৰহণ খুব এটা গুৰুত্বপূৰ্ণ কাৰণ ইয়াতেই আপোনাৰ অমাৱস্যা ৰাতিও পৰিছে ৰাতিলৈ অমাৱস্যা পৰিছে দিনৰ সূৰ্যগ্ৰহণ আৰু ৰাতিলৈ অমাৱস্যা ছয় বজাত পিছতে এই সূৰ্যগ্ৰহণ শেষ হৈ যাব কিন্তু ইয়াৰ যি পিছ ৰাতিলৈ যেতিয়া অমাৱস্যা পৰিব ই এক শক্তিশালী ৰাতি হিচাপে পৰিগণিত হ'ব গতিকে আপুনি এই সাতটা জালুকেৰে যদি এই সৰু উপায়টো কৰে তেতিয়াহ'লে আপুনি মানে এশ গুণ ইয়াৰ লাভ উঠাব পাৰিব ইয়াৰ কাৰণে আপুনি কি কৰিব সাতটা জালুক ল'ব প্ৰতিজন সদস্যৰ কাৰণে সাতটাকৈ জালুক আপুনি বেলেগকৈ ল'ব প্ৰতিজন সদস্যই নিজে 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 কৰিব পাৰিলেতো খুব ভাল যিকেইজনে নিজে কৰিব পাৰে তেওঁলোকে নিজে কৰিব যিসকলে নোৱাৰে সৰু তেওঁলোকক আপুনি ঘৰখনৰ এজনে কৰিব পাৰিব কেনেকৈ কৰিব যিসকলে নোৱাৰে তেওঁলোকক আপুনি কি কৰিব আপোনাৰ হাতত সাতটা জালুক ল'ব সাতটা জালুক আপুনি সোঁহাতেৰে মুঠি মাৰি ল'ব ঘড়ীৰ কাটা যিটো দিশত ঘূৰে সেই দিশেৰে ভৰিৰ পৰা মূৰলৈ সাত পাক ঘূৰাব ঘূৰাই আপুনি কি কৰিব এখন কাগজত মেৰিয়াই থৈ দিব সেই কামটো আপুনি সূৰ্যগ্ৰহণ চলি থকাৰ সময়ত ঘৰৰ ভিতৰত কৰিব তাৰপাছত সূৰ্যগ্ৰহণ যিহেতু চলি থাকিব আপোনাৰ ছয় বাজি বিয়াল্লিছ মিনিটলৈকে থাকিব সেই সময়কণলৈকে আপুনিতো বাহিৰলৈ ওলাব নালাগে আৰু সূতকো সেই সময়তে শেষ হ'ব সাত বজাৰ লগে লগে সোতক শেষ হৈ গ'ল বুলি আপুনি ধৰি ল'ব তাৰপাছত আপুনি কি কৰিব সাত বজাৰ সময়ত আপোনাৰ চোতাললৈ যাব যদি আপোনাৰ চট আছে খুব ভাল চ'টৰ ওপৰলৈ যাব কোনেও দেখিব নালাগে ঘৰৰ মানুহখিনি একো নাই বাহিৰৰ মানুহে নেদেখিলে ভাল মনে মনে কামটো যিহেতু কৰিব লাগে এইটো গুভুত মন্ত্ৰ তাৰপিছত কি কৰিব আপুনি সেই সাতটা জালুক সাতটা জালুক সাত চাৰি দিশত চাৰিটা দিলে ওপৰলৈ এটা তললৈ এটা পেলালে তাৰপিছত ঘৰৰ ফালে একদম পিছলৈ নোচোৱাকৈ পিছফাললৈ এটা জালুক দলিয়াই ঘৰৰ ভিতৰত সোমাব পিছলৈ মোৰ নকৰাকৈ তেনেকৈ আপুনি যিসকলে বাহিৰলৈ যাব নোৱাৰে সৰু সৰু ল'ৰা ছোৱালী আছে বুঢ়া বয়সীয়া আছে ওপৰলৈ যাব নোৱাৰিব বা ৰাতি বাহিৰলৈ যাবলৈ দিয়াটো ভাল নহয় তেনেকুৱাসকলৰ কাৰণে আপুনি তেনেকৈ কৰিব যিসকলে নিজে বাহিৰত যাব পাৰে নিজে কৰিব পাৰে তেওঁলোকে নিজে কৰিব খুব ভাল ইয়াৰ কাৰণে সেই তেওঁলোকেও তেনেকৈ নিজৰ হাতৰ মুঠিত ল'ব নিজৰ হাতৰ মুঠিত ভৰিৰ পৰা মূৰলৈ ঘড়ীৰ কাটা ঘূৰাৰ দিশত সাত পাক ঘূৰাব ঘূৰাই সেইখিনি আপুনি থৈ দিব তাৰপাছত সেই সাত বজাৰ পিছত বাহিৰলৈ মুকলি আকাশৰ তললৈ যাব বা আপুনি কি কৰিব চটৰ ওপৰলৈ যাব যদি চট আছে নাথাকিলে নাই মূতৰ ওপৰত মুকলি আকাশ অকণমান লাগে ওপৰত চট ওপৰত কিবা কিবি থাকিব নালাগে ঘৰৰ যিহেতু ওপৰত সেই চট থাকে গতিকে মুকলি আকাশখন যাতে আমাৰ মূৰৰ ওপৰত থাকে তেনেকুৱা এখন ঠাই অকণমান লাগে এই কামটো কৰিবলৈ তাৰপিছত পূব দিশৰ ফালে মূৰ কৰি ল'ব লাগে এটা পূব ফালে দলিয়াব লাগে এটা পশ্চিম ফালে দলিয়াব এটা উত্তৰফালে এটা দক্ষিণ ফালে এটা ওপৰলৈ এটা তললৈ দলিয়াই দিলে তাৰপিছত ঘৰৰ ফালে মূৰ কৰিলে আৰু এটা জালুক পিছলৈ দলিয়াই পিছলৈ মূৰ নকৰাকৈ ঘৰৰ ভিতৰত সোমালে বছ সিমানখনেই কৰিব লাগে এই উপায়টো এটা কাম কৰিব আৰম্ভণি আপুনি এই সূৰ্যগ্ৰহণৰ দিনা ৰাতিৰ পৰা কৰিব আৰু মনত ৰাখিব তিনিটা মঙ্গলবাৰ আৰু তিনিটা শনিবাৰ কৰিব লাগিব যদি আপুনি এই মঙ্গলবাৰৰ পৰা আৰম্ভ কৰিছে এই মঙ্গলবাৰে কৰিলে আকৌ শনিবাৰ এটা পৰিলে সেইটোত কৰিলে আকৌ মঙ্গলবাৰটোত কৰিলে আকৌ শনিবাৰ এনেকৈ কণ্টিনিউ কৰিব লাগিব তিনিটা শনিবাৰ আৰু তিনিটা মঙ্গলবাৰ এই ছটা ছটা দিন কণ্টিনিউ কৰিব লাগিব যদি আপুনি মঙ্গলবাৰে কৰিলে পিছৰটো শনিবাৰে যদি নকৰিলে তেতিয়াহ'লে সেইটো কাম নহ'ব অৰ্থাৎ গিফ্ট দিব নোৱাৰিব আপুনি প্ৰথমটো মঙলবাৰে কৰিলে তাৰপিছত শনিবাৰে কৰিব লাগিব আকৌ মঙ্গলবাৰ আকৌ শনিবাৰ এনেকৈ তিনিটা মঙ্গলবাৰ তিনিটা শনিবাৰ আপুনি কৰিব লাগিব কি কৰিব যদি আপুনি পাহৰি যায় এই মঙ্গলবাৰে কৰিলে কিন্তু পিছৰতো শনিবাৰে কৰিবলৈ পাহৰি গ'ল বা পাঁচটা শনিবাৰ পাঁচটা হ'ল মঙ্গলবাৰেও দুটা তিনিটা কৰিলে সম্পূৰ্ণকৈ কিন্তু শনিবাৰে এটা থাকি গ'ল তেনেকৈ যদি মাজত গিয়েপ হৈ যায় তেতিয়াহ'লে পুনৰ আৰম্ভ কৰিব লাগিব মনত ৰাখিব যদি আপোনাৰ ঘৰখনৰ সন্তানটিৰ পঢ়া শুনাৰ ক্ষেত্ৰত যথেষ্ট ভাল হোৱাটো বিচাৰে যেনেকৈ কয় তেনেকৈ কথা বা তেওঁলোকৰ স্বভাৱ চৰিত্ৰ সলনি হোৱাটো বিচাৰে তেতিয়াহ'লে সেই সন্তানটিক কণ্টিনিউ এনেকৈ তিনিটা মঙ্গলবাৰে তিনিটা শনিবাৰে কৰিবলৈ লওকচোন ঘৰখনৰ কোনোবা এজন সদস্য যদি খুব খিংখিঙীয়া বা তেওঁ য'তেই যায় ত'তেই তেওঁ বিফল হয় যিকোনো কাৰ্যতে তেওঁ সফলতা আনিব নোৱাৰে নিগেটিভ এনাৰ্জীয়ে তেওঁক আৱৰি আছে বুলি আপুনি ধৰি ল'ব পাৰে তেওঁকো তিনিটা মঙ্গলবাৰ তিনিটা শনিবাৰ কণ্টিনিউ এনেকৈ সাতটা জালুকেৰে ক্লক ৱাইজত ঘূৰাই তেওঁ যদি এই কাম কৰে তেতিয়াহ'লে আপুনি চাব যি এই যে এটা দুটা শনিবাৰ মঙ্গলবাৰ যোৱাৰ পিছৰ পৰা তেওঁ প্ৰমাণ পাবলৈ আৰম্ভ কৰিব সম্পূৰ্ণ যেতিয়া কৰিব তেওঁ জীৱনৰ পৰা সকলো নিগেটিভিটি দূৰ হ'ব সকলো ফালৰ পৰা তেওঁ সফলতা আহিব লগতে এটা কথা মনত ৰাখিব বিশ্বাস আদিমূল খুব বিশ্বাস লাগিব আপোনাৰ মনত পজিটিভ আৰু প্ৰেজেণ্ট আপুনি ভাবিব লাগিব যে এই কামটো কৰাৰ পিছৰ পৰা এই সমস্যা মোৰ সমাধান হৈ গৈছে সমস্যা এটাৰ পৰা অধিকো হ'ব পাৰে আপুনি সকলো সমস্যা মনতে স্মৰণ কৰিব যেতিয়া আপুনি ঘড়ীৰ কাটাৰ দিশেৰে ঘূৰাব সূৰ্য গ্ৰহণৰ দিনাহে আপুনি দিনতে কৰি থ'ব ৰাতি পেলাবগৈ ৰাতি কৰিবগৈ বাহিৰত গৈ কিন্তু পিছৰ সোমবাৰ তিনিটা তিনিটা মঙ্গলবাৰৰ তিনিটা শনিবাৰত আপুনি কি কৰিব সেই যে নিজে বাহিৰলৈ যাব সন্ধিয়া বাহিৰলৈ যাব সন্ধিয়াৰ পিছতে সন্ধিয়া লগা পিছত বাহিৰত কৰিব গৈ সাত পাক ঘূৰাব আৰু তেনেকৈ পেলাই পিছলৈ মোৰ নগাঁৱকৈ গুচি আহিব গতিকে কথাটো মনত ৰাখিব ভালদৰে ভিডিঅ' চাব সেইকাৰণে খৰচ মাৰি চাব আধা দঢ়কৈ চালে কি হয় নিয়মবোৰ নহয় আৰু মই বহুতো উপায় বিভিন্ন কাৰণৰ কাৰণে আপোনালোকক দি থাকিম বিভিন্ন সফলতাৰ কাৰণে গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেলাইকণ টিপি থ'ব যাতে ভিডিঅ' দিয়াৰ লগে লগে ন'টিফিকেশ্যন পায় আৰু যিসকলে প্ৰমাণ পাইছে বহুতেই কমেণ্টত লিখিছে তেওঁলোকক ধন্যবাদ যাচিছোঁ আৰু ভগৱন্ত পূৰ্বে তেওঁলোকক সহায় কৰক সফলতা লাভ কৰিছোঁ বুলি আৰু আচলতে আপোনাৰ উপায়বোৰ কৰি সফলতা পাইছোঁ এনেকৈ লিখিলে নহ'ব কোনটো উপায় কৰি আপুনি সফলতা লাভ কৰিছে সেইটো অকণমান মেনচন কৰি দিব তেতিয়া কি হ'ব বাকীসকলে সেইখিনি কৰিবলৈ মন মেলিব আৰু তেওঁলোকলৈ সফলতা আহিব গতিকে তেওঁলোকো সুখী হ'ব গতিকে আওপক্ষে আপুনি সহায় কৰিলে গুণ নহ'লেও আপুকীয়াকৈ আপুনি পুণ্য কৰা হ'ল আৰু প্ৰভু ভগৱন্তৰ সহায় লাভ কৰিব তেওঁৰ পূৰ্ণ দৃষ্টি আপোনাৰ ওপৰত পৰিব আনক সহায় কৰাৰ কাৰণে লগতে কমেণ্টত লিখিব জয় শ্ৰীকৃষ্ণ যি মনোভাৱেৰে যি মনোকামনাৰে আপুনি এই উপায়বোৰ কৰিবলৈ গৈ আছে সেই উপায়বোৰ যাতে কৰাৰ ক্ষেত্ৰত প্ৰভু ভগৱন্তই পূৰ্ণ সহযোগ দিয়ে প্ৰভু ভগৱন্তৰ ইচ্ছাৰ অবিহনে আমাৰ পৃথিৱীত গছপাত এটাও নলৰে গতিকে আপুনি উপায়সমূহ কৰিবলৈ যাবলৈ সেইখিনি সফলতা আনিবলৈ সকলো নিগেটিভিটি দূৰ কৰিবলৈ জীৱনৰ সকলো ফালৰ পৰা মংগল কৰিবলৈ আপোনাক প্ৰভু ভগৱন্তৰ কৃপা আৰু তেওঁৰ ইচ্ছাৰ অত্যন্ত জৰুৰী গতিকে তেওঁৰ নাম স্মৰণ কৰি জয় শ্ৰীকৃষ্ণ কমেণ্টত লিখিব প্ৰভু ভগৱন্ত যাতে আপোনাৰ ওপৰত সুপ্ৰসন্ন হয় পুনৰ লগ পাম আন এটা গুৰুত্বপূৰ্ণ ভিডিঅ'ৰ যোগেদি আজিলৈ আহোঁ নমস্কাৰ